18 এপ্রিলত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ভোটগ্ৰহণৰ দিনাই পাহাৰীয়া জিলা ডিমা হাছাও আৰু কাৰ্বি আংলঙত 36 ঘণ্টা বন্ধৰ আহ্বান জনাইছে সশস্ত্ৰ সংগঠন DNLA। সংগঠনটোৰ এই আহ্বানৰ পিছতে পুনৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ আশংকাই দেখা দিছে এতিয়া পাহাৰীয়া জিলা দুখনত। দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ দিনা বন্ধৰ আহ্বান দুই পাহাৰীয়া জিলাত। ডিমাসা নেশ্যনেল লিবাৰেশ্যন আৰ্মী চমুকৈ DNLA নামৰ সশস্ত্ৰ সংগঠনটোৱে আহ্বান জনাইছে এই বন্ধৰ এপ্ৰিলৰ বিয়লি 5 বজাৰ পৰা DNLA 36 ঘণ্টা বন্ধৰ আহ্বান জনাইছে। সংগঠনটোৱে এক প্ৰেছ বিবৃতিৰ জৰিয়তে এই বন্ধৰ আহ্বান জনোৱাৰ পাছতেই প্ৰশ্ন উত্থাপিত হৈছে, পুনৰ অগ্নিগৰ্ভা হৈ পৰিব নেকি পাহাৰীয়া জিলা দুখন? এৰানচিং বিলাদু জুথাই সামজমা খাচমা আং ইয়াফালাদু জুথাই জিং নাজি খলেমানে জিং ইয়াউজি জিফাইবা চিকাতে জিং জেনানে ফান্দা রাজি কাটাই নাং জাউদু সুকাং রাজা সাউনে কি জিং জিনি খাহা জিং নাং জাউফিন্দু জিনি হাতা নি জিং দুংবা শান্তি মাইমা নাং দু জিনি রাজি নাং জাউফিন্দু জিং উন থ্রুজাং জিং DNLA ডিমাসা জাদি নি দাং ইয়া হসম দাং ইয়া কুয়াং খুনাং জিং মাসে হসম নে খলে দা জিং সেক্রিফাইস খলেমা জাদি নি খলে জিং বাইগুবা জেনান ফান্দা রাজি নাং নাং ফিন্দু। সংগঠনটোৰ এই তৎপৰতাৰ পাছতেই সস্তম হৈ পৰিছে অসম আৰক্ষী। ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলাৰ বাবে তৎপৰ হৈ পৰিছে আৰক্ষী। উল্লেখযোগ্য যে DNLA নামৰ ডিমাসা সশস্ত্ৰ সংগঠনটোৰ উত্থানে আৰক্ষী তথা নিৰাপত্তাৰক্ষী সংস্থাসমূহক চিন্তিত কৰিছে তুলিছে সেয়া নিশ্চিত। ব্যুৰ' ৰিপৰ্ট, আসাম।